জ্ঞানভাণ্ডাৰ এম চি কিউ ছিৰিজলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে তোমালোক সকলোৱে গম পাইছাই যে তোমালোকৰ আগন্তুক মেট্ৰিক পৰীক্ষাত এম চি কিউ আহিব, গতিকে তাৰে কেইটামান ইম্পৰ্টেণ্ট এম চি কিউ এতিয়া আমি আলোচনা কৰোঁ আহা। এম চি কিউ ছিৰিজৰ সকলোবোৰ ভিডিঅ' বৰ্তমান জ্ঞানভাণ্ডাৰ এপত আপলোড কৰা আৰম্ভ কৰি দিয়া হৈছে, গতিকে সেই সকলোবোৰ ভিডিঅ'জ পাবৰ কাৰণে তোমালোকে এতিয়াই গুগল প্লে' ষ্ট'ৰত গৈ জ্ঞানভাণ্ডাৰ এপটো ডাউনলোড কৰি লোৱা। আৰু এটা কথা তোমালোকে ভালদৰে মনত ৰাখিবা যে এম চি কিউৰ লগতে থিয়ৰী পঢ়িলেহে তোমালোকে পৰীক্ষাত ভাল নম্বৰ পাব পাৰিবা, কাৰণ একেটা এম চি কিউকে পৰীক্ষাত নুসুধিবও পাৰে, একেটা প্ৰশ্নকে পৰীক্ষাত বেলেগ বেলেগ ধৰণে সুধিব পাৰে। আৰু এই সকলোবোৰ থিয়ৰী তোমালোকক জ্ঞানভাণ্ডাৰ এপত পঢ়ুৱাই থোৱা আছে, গতিকে তোমালোকে এতিয়াই গুগল প্লে' ষ্ট'ৰত গৈ জ্ঞানভাণ্ডাৰ এপটো ডাউনলোড কৰি লোৱা। এই লেটাৰ টু গড লেচনটোৰ তোমাৰ ফাৰ্ষ্ট এম চি কিউটো কি দিয়া আছে চোৱা। লেন্সৰ সোল ৱাজ ফিল্ড উইথ, লেন্সৰ আত্মা ভৰি পৰিছিল, কিহেৰে ভৰি পৰিছিল? তাৰ চাৰিটা অপশ্যন দিয়া আছে। অপশ্যন এ গ্ৰেটনেছ, মহানুভৱতাৰে ভৰি পৰিছিল। অপশ্যন বি হেপিনেছ, আনন্দৰে ভৰি পৰিছিল। অপশ্যন চি ছেডনেছ, দুখেৰে ভৰি পৰিছিল। এণ্ড অপশ্যন ডি নান অফ দি এবভ। এতিয়া তোমালোকে কোৱাচোন যে লেন্সৰ যি আত্মা, লেন্সৰ আত্মাটো বাৰু কিহেৰে ভৰি পৰিছিলে? এই লেটাৰ টু গড পাঠটো তোমালোকে জ্ঞানভাণ্ডাৰ এপত তোমালোকে সেই থিয়ৰিখিনি পঢ়িছা। চ' এতিয়া লেন্সৰ যি আত্মা, হিজ চোল ৱাজ ফিল্ড উইথ, কি হ'ব আনচাৰ? ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি ছেডনেছ, অৰ্থাৎ লেন্সৰ আত্মাটো তোমাৰ দুখেৰে ভৰি পৰিছিল। কিয় ভৰি পৰিছিল? যেতিয়া লেন্সৰ এজাক তেওঁ মাকৈ খেতিডৰাত এজাক বৰষুণ বিচাৰিছিল, কিন্তু বৰষুণ দিছিলে, কিন্তু যেতিয়া সেই বৰষুণজাক হেইলষ্টোন, অৰ্থাৎ শিল বৰষুণলৈ পৰিৱৰ্তন হৈছিলে আৰু তেওঁ গোটেই খেতি পথাৰ সকলোখিনি ধ্বংস কৰি দিছিলে, তেতিয়া তেওঁ কি হৈছিলে, তেওঁৰ আত্মাটো তেওঁ দুখেৰে ভৰি পৰিছিলে বুলি কোৱা হৈছে। বুজি পাইছা? এতিয়া আহা আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সটটো কি দিছে চোৱা। লেন্সৰ ফিল্ড ৱাজ ডেশ ডেষ্ট্ৰয়ড, লেন্সৰ ফিল্ডখন ধ্বংস হৈ গৈছিলে। তোমাৰ কি কৈছে ইয়াত? তোমাৰ চাৰিটা পইণ্ট দিয়া আছে, দেখিছা? অপশ্যন এ কি দিয়া আছে, পাৰ্চুৱেলি, পাৰ্চুৱেলি মানে কি হৈছে, তোমাৰ আংশিকভাৱে লেন্সৰ খেতিডৰা ধ্বংস হৈ গৈছিলে। অপশ্যন বি টোটেলি, টোটেলি মানে কি, সম্পূৰ্ণৰূপে ধ্বংস হৈছিলে। অপশ্যন চি বেডলি, বৰ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছিলে, বৰ বেয়াকৈ তেওঁৰ মাকৈ খেতিখিনি তোমাৰ ধ্বংস হৈ গৈছিলে। এণ্ড অপশ্যন ডি অল অফ দি এবভ। আৰু ইয়াত কি কৈছে, অল অফ দি এবভ মানে অপশ্যন এ, অপশ্যন বি এণ্ড অপশ্যন চি, এই তিনিওটা কথা কৈছে, তিনিওটাই হয় বুলি কৈছে। এতিয়া চোৱা ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব, অপশ্যন বি টোটেলি, লেন্সৰ ফিল্ড ৱাজ টোটেলি ডেষ্ট্ৰয়ড, লেন্সৰ খেতিডৰা কি হৈছিলে, সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছিলে বুলি কৈছিলে। কিহে ধ্বংস কৰিছিলে? তোমাৰ হেইলষ্টোনে ধ্বংস কৰি দিছিলে, গম পাইছা? এতিয়া আহা আমি তাৰ পাছৰ কুৱেশ্যনটোলৈ যাওঁ। পাছৰ কুৱেশ্যনটোত কি দিছে চোৱা, লেন্সৰ চোল ৱাজ ফিল্ড উইথ ছেডনেছ, হোৱাই? লেন্সৰ যে আত্মাটো তোমাৰ দুখেৰে ভৰি পৰিছিলে তাৰ কাৰণটো কি সুধিছে, গম পাইছা? ইয়াত তোমাৰ চাৰিটা পইণ্ট দিছে। অপশ্যন এ বিকজ অফ ফ্লাড, তোমাৰ কি বানপানীৰ কাৰণে বুলি কৈছে। অপশ্যন বি বিকজ কৰ্ণ ফিল্ড ৱাজ ডেষ্ট্ৰয়ড, কাৰণ মাকৈৰ খেতিডৰা ধ্বংস হৈ গৈছিলে লেন্সৰ। এণ্ড অপশ্যন চি বিকজ অফ হিজ ফেমিলি, তেওঁৰ পৰিয়ালৰ কাৰণে তেওঁ আত্মাটো দুখিত হৈছিলে বুলি কৈছে। এণ্ড অপশ্যন ডি বিকজ অফ মানি, পইচা বা টকা পইচাৰ কাৰণে তেওঁ কি হৈছিলে, আত্মাটো তোমাৰ দুখী হৈছিলে বুলি কৈছে। এতিয়া তোমালোকে কোৱাচোন যে লেন্সৰ, ইয়াত অলৰেডি দিয়া আছে যে লেন্সৰ চোল ৱাজ ফিল্ড উইথ ছেডনেছ, যে লেন্সৰ আত্মাটো দুখেৰে ভৰি পৰিছিলে। কিয় দুখেৰে ভৰি পৰিছিলে সেইটো সুধিছে, হোৱাই? এতিয়া ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব, কাৰেক্ট আনচাৰটো কি হ'ব, অপশ্যন বি বিকজ কৰ্ণ ফিল্ড ৱাজ ডেষ্ট্ৰয়ড, কি হৈছিলে, লেন্সৰ যি কৰ্ণ ফিল্ড আছিলে, যি মাকৈৰ খেতি আছিলে, সেই মাকৈৰ খেতিডৰা কি হৈছিলে, ধ্বংস হৈ গৈছিলে। এতিয়া তোমালোকে ইয়াৰ পাছৰ কুৱেশ্যনটো চোৱা। হোৱাট স্পইল লেন্সৰ ড্ৰিম, লেন্সৰ সপোনটো কিহে তোমাৰ নষ্ট কৰি দিছিলে, কিহে তোমাৰ নষ্ট কৰিছিলে লেন্সৰ সপোনটো, যিয়ে তোমাৰ গুড হাৰ্ভেষ্ট, এক ভাল মাকৈ খেতি হ'ব বুলি তেওঁ আশা কৰিছিলে, সেই আশাটো কিহে তোমাৰ সম্পূৰ্ণৰূপে ধ্বংস কৰি দিছিলে, কিহে কৰিছিলে? অপশ্যন এ ছানলাইট, সূৰ্যৰ পোহৰে কৰিছিলে বুলি কৈছে তোমাৰ তেওঁৰ যিটো ড্ৰিম আছিলে, সপোন আছিলে। অপশ্যন বি হিজ ছান, তাৰ পুত্ৰই
তেওঁ লড়াই সেই তোমাৰ ড্ৰিমটো যিটো সপোন আছিলে সেইটো ধ্বংস কৰি দিছিলে বুলি কৈছে। অপশ্যন চি হেল ষ্টোনছ তোমাৰ শিলাবৃষ্টিয়ে ধ্বংস কৰি দিছে বুলি কৈছিলে। এণ্ড অপশ্যন ডি গ'ল্ড কইনছ তোমাৰ যি সোণৰ মুদ্ৰা, সোণৰ মুদ্ৰাই তেওঁ সপোনটো ধ্বংস কৰি দিছিলে। এতিয়া তোমালোকে এই অপশ্যনকেইটা দেখি তোমালোকে নিশ্চয় অনুমান কৰিব পাৰিছা যে ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব। ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব? অপশ্যন চি হেল ষ্টোনছ, কাৰণ এই বাকীকেইটা অপশ্যনটো কেতিয়াও হ'বই নোৱাৰে। সেইকাৰণে কি হ'ব, কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি হেল ষ্টোন। অৰ্থাৎ কি হৈছিলে, তোমাৰ লেঞ্চৰ মাকৈ খেতিডৰাত হঠাতে যি তোমাৰ বৰষুণ হৈছিলে আৰু সেই বৰষুণজাক কি হৈছিলে, ডাঙৰ হৈ লাহে লাহে ডাঙৰ হৈ শিলাবৃষ্টিলৈ পৰিৱৰ্তন হৈছিলে হেল ষ্টোনলৈ। আৰু তেওঁৰ সেই সমগ্ৰ মাকৈ খেতিডৰা তোমাৰ তেওঁৰ যি সপোন আছিলে সেই সপোনটো ধ্বংস কৰি দিছিলে, গম পাইছা? এতিয়া চোৱা আমি ইয়াৰ পাছৰ কুৱেশ্যনটোলৈ যাওঁ। পাছৰ কুৱেশ্যনটো কি দিছে চোৱা, হোৱাট টুক লেঞ্চো টু এ ব্ল' লেঞ্চৰ যি অনিষ্ট হৈছিলে, যি হানি কৰিছিলে লেঞ্চক, অনিষ্ট বা হানি কৰা হানি কিহে কৰিছিলে তোমাৰ সেই হানি কৰা কাৰণকেইটাৰ ভিতৰত চাৰিটা অপশ্যন দিয়া আছে। অপশ্যন এ কি দিয়া আছে চোৱা, অপশ্যন এ ফ্লাড, বানপানীয়ে লেঞ্চক হানি বা অনিষ্ট কৰিছিলে। অপশ্যন বি হাৰিকেন, পকুৱা বতাহ বা ঘূৰ্ণী বতাহে লেঞ্চৰ তোমাৰ কি কৰিছিলে, লেঞ্চক তোমাৰ অপকাৰ বা তেওঁক হানি কৰিছিলে বুলি কৈছে। তোমাৰ অপশ্যন চি ড্ৰট, ড্ৰট মানে কি হৈছে তোমাৰ যি অনাবৃষ্টি, বহুদিন ধৰি বৰষুণ নোহোৱা যি অৱস্থা, গম পাইছা? সেই বহুদিন ধৰি বৰষুণ নোহোৱা অৱস্থাত তোমাৰ যি খৰাং সৃষ্টি হয়, গম পাইছা নে, মাটি যি ফাটি যায় বৰষুণ নিদিলে, সেই তেনেকুৱা এটা পৰিস্থিতিয়ে লেঞ্চক তোমাৰ হানি কৰিছিলে বা অনিষ্ট কৰিছিলে। অপশ্যন ডি হেল ষ্টোনছ, তোমাৰ কি আছিলে, অপশ্যন ডি আছে যে শিলাবৃষ্টিয়ে অনিষ্ট কৰিছিলে বুলি কৈছে। এতিয়া তোমালোকে চোৱা যে হোৱাট টুক লেঞ্চো টু এ ব্ল' লেঞ্চৰ যে অনিষ্ট সাধন হৈছিলে, হানি হৈছিলে, কি কাৰণে হৈছিলে, তাৰ কাৰেক্ট আনচাৰটো কি হ'ব? কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি হেল ষ্টোনছ, অৰ্থাৎ কি শিলাবৃষ্টিৰ কাৰণে লেঞ্চৰ কি হানি হৈছিলে বুলি কোৱা হৈছে। এতিয়া তোমালোকে বুজি পালা এই কুৱেশ্যনটো। এতিয়া তোমালোকে নেক্সট এম চি কিউটো কি দিয়া আছে চোৱা, লোকাষ্ট মিন ইন দ্য চেপ্টাৰ এ লেটাৰ টু গড, এই লেটাৰ টু গড পাঠটোত থকা লোকাষ্ট তোমাৰ যি শব্দটো দিয়া আছে তাৰ অৰ্থটো কি সুধিছে, গম পাইছানে? লোকাষ্ট মানেনো কি, লোকাষ্ট মানে কি জানানে, কাকতি ফৰিং, কাকতি ফৰিঙৰ যিটো জাগ আছিলে প্লেগ অফ লোকাষ্ট। এতিয়া তোমাৰ লেঞ্চে কৈছিলে যে হেল ষ্টোনে তেওঁৰ যি মাকৈ খেতি আছিলে সেই মাকৈ খেতিৰখিনি মাকৈ খেতিডৰা যেনেকৈ ধ্বংস কৰি পেলালে তোমাৰ হয়তো তোমাৰ এজাক লোকাষ্ট তোমাৰ কাকতি ফৰিং প্লেগ অফ লোকাষ্টে হয়তো তেনেকৈ কেতিয়াও ধ্বংস নকৰিলেহেঁতেন। সেই ধ্বংস তোমাৰ সেই তুলনা কৰিছে যে কাকতি ফৰিঙে সিমানটা ধ্বংস নকৰিলেহেঁতেন যিমান সেই হেল ষ্টোনে ধ্বংস কৰি দিলে। এতিয়া চোৱা লোকাষ্ট যিটো দিয়া আছে শব্দটো তাৰ অৰ্থটো কি বুলি কৈছে, ইয়াত অপশ্যন চাৰিটা আছে। অপশ্যন এ গ্ৰুপ অফ ফ্লাৱাৰ্ছ, তোমাৰ কি কৈছে তোমাৰ ফুলৰ থোপাৰ কথা কৈছে, গম পাইছানে, তোমাৰ ফুলবিলাকৰ কথা কৈছে। তাৰপিছতে কৈছে চোৱা অপশ্যন বি গ্ৰুপ অফ ইনচেক্টছ, তোমাৰ এটা গ্ৰুপ এটা দল, তোমাৰ পোক পতংগ বা কীট পতংগ এটা দল। তাৰপিছতে এতিয়া কি কৈছে চোৱা অপশ্যন চি গ্ৰুপ অফ বয়জ, এডল তোমাৰ ল'ৰাৰ কথা কৈছে, গম পাইছেনে? তাৰপিছতে কি কৈছে অপশ্যন ডি গ্ৰুপ অফ বীজ, বীজ মানে কি, গ্ৰুপ অফ বীজ মানে হৈছে মৌ মাখি এটা দলে। এতিয়া কি কৈছে ইয়াত কাৰেক্ট অপশ্যনটো কি হ'ব বাৰু, লোকাষ্ট একচুৱেলি কি হয়? মই তোমালোকৰ আৰম্ভণিতে যে কৈছিলোঁ কাকতি ফৰিং, কাকতি ফৰিং লোকাষ্ট সেইটো কি হয়, এটা তোমাৰ পতংগ হয়, কি কীট পতংগ। সেইকাৰণে ইয়াত কাৰেক্ট অপশ্যনটো কি হ'ব তোমালোকে নিশ্চয় গম পাইছে, অপশ্যন বি হ'ব, হ'বনে? গ্ৰুপ অফ ইনচেক্টছ মানে কি কৈছে, পোক পৰুৱা, পোক পতংগ বা তোমাৰ কীট পতংগ এটা দলকে তোমাৰ লোকাষ্ট বুলি এই লেটাৰটো গড নামৰ পাঠটোত কোৱা হৈছে। এতিয়া ইয়াৰ পাছৰ কুৱেশ্যনটো চোৱা, পাছৰ কুৱেশ্যনটো কি দিছে, লেঞ্চৰ অনলি হোপ ৱাজ, লেঞ্চৰ তোমাৰ একমাত্ৰ আশা কি আছিলে, তেওঁ একমাত্ৰ আশা কি আছিলে। তাৰ তোমাৰ চাৰিটা অপশ্যন আছে। ফাৰ্ষ্ট অপশ্যনটো দিছে হিজ ফ্ৰেণ্ড, তেওঁ বন্ধুৱে তেওঁৰ একমাত্ৰ আশা আছিলে বুলি কৈছে। অপশ্যন বি হিজ ফেমিলি, তেওঁৰ পৰিয়ালটো তেওঁৰ একমাত্ৰ আশা আছিলে বুলি কৈছে। অপশ্যন চি ভিলেজাৰ্ছ, গাঁওবাসীসকল, গাঁৱৰ লোকসকল, গাঁওবাসীসকল তেওঁৰ একমাত্ৰ তোমাৰ আশা আছিলে বুলি কৈছে। এণ্ড অপশ্যন ডি হেল্প ফ্ৰম গড, ভগৱানৰ পৰা যি সহায়, ভগৱানৰ সহায়ে তেওঁৰ একমাত্ৰ আশা আছিলে বুলি কৈছে বা একমাত্ৰ ভৰসা আছিলে বুলি কৈছে, গম পাইছা? এতিয়া চোৱা লেঞ্চৰ অনলি হোপ ৱাজ, লেঞ্চৰ একমাত্ৰ আশা আছিলে, কোনটো হ'ব ইয়াত কাৰেক্ট অপশ্যন? ইয়াত হ'ব অপশ্যন ডি, হয়নে, হেল্প ফ্ৰম গড, ভগৱানৰ পৰা সহায়। এতিয়া কি হ'ব, লেঞ্চৰ অনলি হোপ ৱাজ
হেল্প ফ্ৰম গড। লেন্সৰ একমাত্ৰ আশা আছিলে ভগৱানৰ পৰা সহায়। আৰু কি হৈছিলে, কাৰণ যেতিয়া তোমাৰ তেওঁ মাকৈ খেতিডৰা ধ্বংস হৈ গৈছিলে তেতিয়া লেন্সৰ সকলোখিনি শেষ হৈ গৈছিলে, গম পাইছা? আৰু তেতিয়া কি হৈছিলে, তেওঁৰ জীৱিকাৰ যি একমাত্ৰ তেওঁৰ যি মানে তেওঁ যি জীৱিকা আৰ্জন কৰিছিলে তোমাৰ মাকৈ খেতি কৰি, সেই জীৱিকা আৰ্জনৰ সেই পথটোও তেওঁ সম্পূৰ্ণভাৱে ধ্বংস হৈ গৈছিলে। আৰু এতিয়া তেওঁৰ একমাত্ৰ সহায় তেওঁ ভগৱানে আছিলে, কাৰণ ভগৱানে সহায় কৰিলেহে যি সহায় কৰা, গম পাইছা? তেওঁ সৰ্বহাৰা হৈ পৰিছিলে। এতিয়া তোমালোকে বুজি পালা যে লেন্সৰ একমাত্ৰ তোমাৰ আশা ভগৱান আছিলে। এতিয়া তোমালোকে চোৱা, মই তোমালোকক আগৰ এম চি কিউ যিটো ভিডিঅ' আছিলে তাত তোমালোকক মই তিনিটা কুৱেশ্যন দিছিলোঁ, যে এই তিনিটা কুৱেশ্যনক তোমালোকক কমেণ্ট ছেকশ্যনত জনাবলৈ দিছিলোঁ, আৰু তোমালোকে বহুতেই সেই কমেণ্ট ছেকশ্যনত কাৰেক্ট আনচাৰ তোমালোকে দিছা। এতিয়া মই চোৱা, সেই যিকেইটা কুৱেশ্যন তোমালোকক মই কৰিবলৈ দিছিলোঁ, সেই কুৱেশ্যনকেইটাৰ যিকেইটা কাৰেক্ট আনচাৰ হ'ব সেইকেইটা আমি এতিয়া চাওঁ আহা। এতিয়া সেই ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছিলোঁ চোৱা, there was slash where dash house slash houses on the top of the hill. তোমাক কি কৈছে যে পাহাৰটোৰ একেবাৰে ওপৰৰ অংশত তোমাৰ কেইটা ঘৰ আছিলে বুলি কৈছে। ইয়াত তোমাৰ ঘৰৰ সংখ্যা উলিয়াব দিছে, গম পাইছা যে কেইটা আছিলে, এটা আছিলে, দুটা আছিলে, তিনিটা, চাৰিটা, কেইটা, টোটেল কেইটা ঘৰ আছিলে বুলি কৈছে। আৰু যিটো কাৰেক্ট আনচাৰ হয় সেইটোৱে তোমালোকে লিখিব লাগিব। এতিয়া কি হৈছিলে, there was কি হ'ব, there was one house, হয়নে? One, এইটো কেনেকৈ হ'ব তোমালোকে চোৱা, there was, was হ'ব, ইয়াত was বহাব লাগিব, there was, কাৰণ এটা আছিলে সেইকাৰণে was হ'ব, there was one লিখিবা, ইয়াত one house হ'ব, এইটো house হ'ব, houses নহয়। houses কিয় নহয়, কাৰণ houses হ'বলৈ হ'লে বহুত ঘৰ থকা বুজাব লাগিব, প্লুৰেলত গুচি যাব, গম পাইছে, প্লুৰেল নম্বৰত গুচি যাব, কিন্তু ইয়াত এটা ঘৰ বুজাইছে। আৰু সেই একমাত্ৰ সেই এণ্টাৰ ভেলিটো যিটো আছিলে, সেই এণ্টাৰ ভেলিটোত একমাত্ৰ ঘৰ কাৰ আছিলে, লেন্সৰে আছিলে। আৰু এতিয়া তেওঁ কিহত বাস কৰিছিলে, এটা ক্ৰেষ্টত বাস কৰিছিলে, হয়নে? সেইকাৰণে ওৱান হ'ব, তোমালোকে এনেকৈ লিখিব লাগিব, দেয়াৰ ৱাজ ওৱান হাউচ অন দ্য টপ অফ দ্য হিল। এতিয়া তোমালোকে বুজি পালা। এতিয়া ইয়াৰ যিটো পাছৰ কুৱেশ্যন দিছিলোঁ মই তোমালোকক, সেই নেক্সট কুৱেশ্যনটো চোৱা, ফ্ৰম দ্য টপ অফ দ্য হিল লেন্সো কুড চি হিজ ফিল্ড এণ্ড ডেশ। তোমাৰ কি কৈছে যে তোমাৰ সেই পাহাৰটোৰ ওপৰৰ অংশৰ পৰা লেন্সোৱে তেওঁৰ মাকৈ খেতিডৰা, তেওঁৰ মাকৈ খেতিডৰা দেখা পাইছিলে, আৰু তাৰ লগতে কি দেখা পাইছিলে বুলি কৈছে। এতিয়া ইয়াত চাৰিটা অপশ্যন আছে, অপশ্যনকেইটা কি, অপশ্যন এ ট্ৰিজ, তেওঁ গছ গছনিবিলাক দেখা পাইছিলে, অপশ্যন বি মেডো, মেডো মানে কি তোমাৰ ঘাঁহনি, বিস্তীৰ্ণ তোমাৰ যি ঘাঁহনি থাকে ঘাঁহনিডৰা দেখা পাইছিলে তেওঁ, দেন তোমাৰ অপশ্যন চি ৱাটাৰফল, ৱাটাৰফল মানে কি তেওঁ জলপ্ৰপাত দেখা পাইছিলে, অপশ্যন ডি ৰিভাৰ, ৰিভাৰ মানে কি তেওঁ সেই যিখন নদী আছিলে সেই নদীখন দেখা পাইছিলে বুলি কৈছিলে। এতিয়া চোৱা ইয়াত কাৰেক্ট অপশ্যনটো তোমালোকক কৰিবলৈ দিছিলোঁ মই কমেণ্টত, তোমালোকে জনাইছা ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব। এতিয়া ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব, যে ফ্ৰম দ্য টপ অফ দ্য হিল, সেই পাহাৰটোৰ একেবাৰে ওপৰ অংশত লেন্সৰে য'ত বাস কৰিছিলে, য'ত সেই ওপৰ অংশত কেৱল লেন্সৰে ঘৰটো আছিলে, সেই গোটেই ভেলিটোত, তাৰ সেই ভেলিটোত তেওঁ সেই ঘৰটোৰ পৰা তেওঁ দুটা বস্তু দেখিছিলে। এফালে তেওঁ কি দেখিছিলে, তেওঁ মাকৈ ফিল্ডখন দেখিছিলে, গম পাইছিলে, কৰ্ণ ফিল্ডখন দেখিছিলে, আৰু এটা ছাইডে তেওঁ কি দেখিছিলে, এটা ছাইডে তেওঁ কি দেখিছিলে, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি ৰিভাৰ, তেওঁ নদীখন দেখিছিলে। অৰ্থাৎ কি, ফ্ৰম দ্য টপ অফ দ্য হিল লেন্সো কুড চি হিজ ফিল্ড, ফিল্ড মানে কৰ্ণ ফিল্ডৰ কথা কৈছে, এণ্ড ৰিভাৰ, সেই নদীখন দেখা পাইছিলে। অৰ্থাৎ লেন্সৰ ঘৰটো কি আছিলে, তোমাৰ মাজত আছিলে, যি টপ অফ দ্য হিল আছিলে, গম পাইছানে? আৰু সেই হিলটোৰ এটা ছাইডে কি আছিলে, নদীখন আছিলে, আৰু এটা ছাইডে লেন্সৰ তোমাৰ কি আছিলে, মাকৈ খেতিডৰা আছিলে। এতিয়া বুজি পালা। এতিয়া আমি লাষ্ট যিটো কুৱেশ্যন তোমালোকক তিনিটা কুৱেশ্যন দিছিলোঁ, সেই তিনিটা কুৱেশ্যনৰ যিটো তিন নম্বৰ কুৱেশ্যনটো, সেই কুৱেশ্যনটো তোমালোকে কমেণ্ট ছেকশ্যনত প্ৰায়ে দিছা আনচাৰ, তোমাৰ কাৰেক্ট আনচাৰ। এতিয়া চোৱা, মই তেওঁ তোমালোকৰ লগত আলোচনা কৰি লৈছোঁ, কুৱেশ্যনটো কি দিছে, ফৰ ডেশ দ্য হিল ৰেইন, তোমাৰ যি তোমাৰ শিলাবৃষ্টি আছিলে, গম পাইছানে, সেই শিলাবৃষ্টি তোমাৰ কিমান সময়ৰ কাৰণে হৈছে সুধিছিলে, ইয়াৰ ডিউৰেশ্যনটো যিটো। এতিয়া চোৱা, অপশ্যন এ ফাইভ ডেইজ, পাঁচদিনৰ কাৰণে, অপশ্যন বি ওৱান ডে, এদিনৰ কাৰণে, এণ্ড অপশ্যন চি এন আৱাৰ, এঘণ্টাৰ কাৰণে, এণ্ড অপশ্যন ডি ফ'ৰ আৱাৰ্ছ, চাৰি ঘণ্টাৰ কাৰণে। এতিয়া লেন্সৰ তোমাৰ খেতিডৰা যি বৰষুণ হৈছিলে, সেই বৰষুণ যাক কিমান সময় ধৰি হৈছিলে, এতিয়া সেই কাৰেক্ট আনচাৰটো ইয়াত কি হ'ব, তোমালোকে কাৰেক্ট আনচাৰটো চি বুলি কৈছা, অপশ্যন চি, য়েছ, তোমালোকে কাৰেক্ট আনচাৰটো চি কৈছা যে এইটো শুদ্ধ হয়, গম পাইছানে, এন আৱাৰ। আৰু কি হৈছিলে, লেন্সৰ যি খেতিডৰা আছিলে, মাকৈ খেতিডৰা, তাত এক ঘণ্টা জুৰি বৰষুণ হৈছিলে। প্ৰথম কি হৈছিলে, শ্বাৱাৰ নিচিনা হৈছিল, তোমাৰ তেওঁ এজ মানে তেওঁ বৰষুণ বিচাৰিছিলে,
গম পাইছা, তেওঁ শ্বাৱাৰ বিচাৰিছিলে বা তোমাৰ ডাউন ফল বিচাৰিছিলে, কিন্তু কি হৈছিলে তোমাৰ হৈছিলে বৰষুণ হৈছিলে, আৰু কিন্তু কি হৈছিলে বৰষুণ যাক লাহে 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 তোমাৰ বেয়াৰ দিশলৈ ঢাল খাইছিলে আৰু এঘণ্টাৰ ভিতৰতে তেওঁৰ গোটেই মাকৈ খেতিডৰা ধ্বংস হৈ গৈছিলে। সেইকাৰণে ইয়াত কাৰেক্ট আনচাৰটো কি হ'ব, অপশ্যন চি এন আৱাৰ, এতিয়া ফৰ এন আৱাৰ দ্য হেইল ৰেইন, এক ঘণ্টাৰ কাৰণে বৰষুণ যাক দিছিলে। তোমালোকে সকলোৱে এতিয়া এই কুৱেশ্যন তিনিটাৰ আনচাৰকেইটা গম পালা। এনেধৰণৰ এম চি কিউ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তোমালোকে এতিয়াই গুগল প্লে ষ্ট'ৰত গৈ জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰি লোৱা, আৰু লগতে তোমালোকে জ্ঞানপাণ্ডাৰ যি ইউটিউব চেনেলটো আছে সেই ইউটিউব চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা, যাতে তোমালোকে সময়ে সময়ে এনেধৰণৰ এম চি কিউ ভিডিঅ'সমূহো পাই থাকিব পাৰা।